জুনবাৰ বুকুত পুনৰ অভিযান চলাব ইছৰ’য়ে। সম্পূৰ্ণ হৈছে মহাকাশযান প্ৰেৰণৰ প্ৰস্তুতি। 13 জুলাইত উৎক্ষেপণ কৰিব চন্দ্ৰযান 3। জুনবাৰ বুকুৰ ৰহস্য ভেদ কৰিবলৈ পুনৰ মহাকাশযান প্ৰেৰণ কৰিব ভাৰতীয় মহাকাশ গৱেষণা প্ৰতিষ্ঠান চমুকৈ ইছৰ’য়ে। শ্ৰীহৰিকোটাৰ সতীশ ধাৱন মহাকাশ কেন্দ্ৰৰ লঞ্চিং পেডৰ পৰা অহা 13 জুলাইৰ দিনৰ 2:30 বজাত উৎক্ষেপণ কৰা হ'ব চন্দ্ৰযান 3। ইছৰ’ৰ ভাৰতীয় মহাকাশ গৱেষণা সংস্থাই চন্দ্ৰপৃষ্ঠত জিঅ' চিনক্ৰোনাছ ছেটেলাইট লঞ্চ ভেহিকেল মাৰ্ক 3ৰ সফল অৱতৰণৰ বাবে প্ৰয়োজনীয় সকলো প্ৰস্তুতি চলাই আছে। ইয়াৰ পূৰ্বে বিফল হৈছে চন্দ্ৰযান অভিযান। চন্দ্ৰযান 2 মহাকাশযানে অৱতৰণ কৰিব পৰা নাছিল বিক্ৰম লেণ্ডাৰক। প্ৰসংগক্ৰমে 2019ৰ 6 ছেপ্টেম্বৰত ইছৰ’ৰ চন্দ্ৰযান 2 বিফল হ'লেও সেই অভিযানত পঠোৱা অৰ্বিটাৰখনে এতিয়াও চন্দ্ৰক প্ৰদক্ষিণ কৰি আছে। গতিকে এইবাৰ ইছৰ’ই চন্দ্ৰৰ কক্ষপথলৈ আন অৰ্বিটাৰ প্ৰেৰণ নকৰে। চন্দ্ৰযান 3ৰ লেণ্ডাৰ আৰু ইয়াৰ ভিতৰত থকা ৰোভাৰে চন্দ্ৰত অৱতৰণ কৰিবলৈ চন্দ্ৰযান 2ৰ অৰ্বিটাৰৰ সহায় ল'ব। 2 সপ্তাহৰ বাবে চন্দ্ৰৰ মাটিত গৱেষণা কৰিব চন্দ্ৰযান 3ৰ। এই অভিযানৰ বাজেট হৈছে 615 কোটি। চন্দ্ৰযান 3 মহাকাশযানখনে বিপদ লাঘৱ কৰাৰ লগতে সফল অভিযান নিশ্চিত কৰিবলৈ কঠোৰ পৰীক্ষণ আৰু বৈধকৰণ প্ৰক্ৰিয়াৰ মাজেৰে পাৰ কৰিছে। চন্দ্ৰৰ পেলোড কনফিগাৰেশ্যনকে ধৰি মিছনৰ ডিজাইন পূৰ্বৰ মিছনৰ পৰা শিকি অহা শিক্ষাৰ ভিত্তিত প্ৰস্তুত কৰা হৈছে। এইবাৰ ইছৰ’য়ে এই অভিযানৰ সফলতা নিশ্চিত কৰাৰ বাবে উল্লেখযোগ্য অগ্ৰগতি লাভ কৰিছে। আশা কৰা হৈছে ইছৰ’য়ে সফলভাৱে এই অভিযান সম্পন্ন কৰিবলৈ সক্ষম হ'লে চন্দ্ৰপৃষ্ঠৰ বহু নজনা কথা পোহৰলৈ আহিব।